এশিয়া মহাদেশৰ ভিতৰত সৰ্ববৃহৎ গ্ৰাম্য হস্পিটেল স্থাপন কৰি হুজাইবাসীৰ প্ৰতি মানৱীয়তাৰ নিদৰ্শন ৰখা আজমল পৰিয়ালৰ অন্যতম সদস্য তথা যমুনামুখ বিধানসভা সমষ্টিৰ বিধায়ক সিৰাজউদ্দিন আজমলে নীলবাগান কোভিড হস্পিটেলত সাহায্যৰ হাত আগবঢ়ালে। কালি যমুনামুখৰ বিধায়ক সিৰাজউদ্দিন আজমলে বুজ লয় নীলবাগান কোভিড হস্পিটেলৰ পৰিস্থিতিৰ। বিধায়কগৰাকীয়ে কোভিড হস্পিটেলখনত বিশুদ্ধ পানীৰ পৰা বঞ্চিত হোৱা ৰোগীসকলক বিশুদ্ধ পানীৰ যোগান ধৰি সহায় সহযোগিতা আগবঢ়ায়। ৰোগীসকলৰ গৰম পানীৰো ব্যৱস্থা কৰি দিয়ে বিধায়কজনে। হস্পিটেলখনত থকা সমস্যাসমূহ দূৰ কৰাৰ বাবে বিধায়কগৰাকীয়ে স্বাস্থ্যমন্ত্ৰীৰ লগতো আলোচনা কৰিব বুলি জানিবলৈ দিয়ে। বিশ্বব্যাপী যি কৰোণা মহামাৰীৰ সন্ত্ৰাস চলি আছে সেইটো আমাৰ ডিষ্ট্ৰিক্টত আমাৰ মাননীয় এম এল এ মহোদয়ে এটা স্থিতিৰ বুজ লয়। আমাৰ ডিষ্ট্ৰিক্ট কোৱৰ্ডিনেটৰ পৰা আৰম্ভ কৰি কনচাৰ্ণ ডিপাৰ্টমেণ্টৰ লগত কথা পাতে আৰু সেই বিষয়ে অৱগত হয়। তেতিয়া আমাৰ নীলবাগানত যি কোভিড হস্পিটেল 100 বেডৰ সুযোগ থকা এই হস্পিটেলখনত আমি কিছুমান প্ৰব্লেম এডমিনিষ্ট্ৰেটিভ প্ৰব্লেমৰ লগতে পেচেণ্টে ফেচ কৰি থকা কিছুমান প্ৰব্লেম আমি দেখিবলৈ পাওঁ আৰু সেই হিচাপত আমি যি প্ৰায়ৰিটি বেচিছ আমাৰ যি পানী খোৱা পানীৰ যি অসুবিধা আছিলে আৰু সেইখিনি আমি ব্যৱস্থা কৰি দিওঁ। আমাৰ মাননীয় এম এল এ মহোদয় আল্লাহ সিৰাজউদ্দিন আজমল চাহাবৰ হৈ আৰু যিখিনি আমাৰ টেকনিকেল বা হেৰি আছিলে এডমিনিষ্ট্ৰেটিভ প্ৰব্লেম আছে যেনেকৈ আমাৰ অক্সিজেন চিলিণ্ডাৰ শ্বৰ্ট হৈ আছে, অক্সিজেন কনচেনট্ৰেটৰ শ্বৰ্ট হৈ আছে আৰু ষ্টাফ শ্বৰ্ট হৈ আছে, ছিকিউৰিটি অভাৱ হৈ আছে, সেইখিনি বস্তু আমি বা আই চি ইউ ফেচিলিটি ভেণ্টিলেশ্যন ফেচিলিটি সেইবিলাক কিছুমান যিবিলাক মেইন সমস্যা এইখিনি আমি কনচাৰ্ণ ডিপাৰ্টমেণ্টৰ লগত কথা পাতি আছোঁ। আমাৰ এম এল এ মহোদয়ে আমাৰ মাননীয় স্বাস্থ্যমন্ত্ৰীৰ লগতো সেই বিষয়ে কথা পাতিব। অক্সিজেন চিলিণ্ডাৰ বা কনচেনট্ৰেটৰ কম হৈ আছে আৰু সেই হিচাপত আই চি ইউ ফেচিলিটিজো কম হৈ আছে। আগতে আমি ইয়াৰ পৰা পেচেণ্ট চিভিয়াৰ পেচেণ্টখিনি আমি গুৱাহাটীলৈ পঠিয়াব পাৰিছিলোঁ আৰু তাত ছিট খালী নথকাত এতিয়া আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ পৰা তালৈ ৰোগী পঠিয়াব নোৱাৰা হৈ আছে। গতিকে আমি আমাৰ এম এল এ সিৰাজউদ্দিন আজমল চাহাবে এই বিষয়ত পদক্ষেপ লৈছে আৰু চিলিণ্ডাৰ দিয়াৰ কাৰণে তথা আই চি ইউ ফেচিলিটি আমাৰ ডিষ্ট্ৰিক্টত স্থাপন কৰাৰ কাৰণে অতি সোনকালে পদক্ষেপ ল'বৰ কাৰণে তেখেতে স্বাস্থ্যমন্ত্ৰী তথা বিভাগীয় কৃতপক্ষৰ লগত যোগাযোগ কৰি আছে আৰু যিহেতু ৰোগীৰ সংখ্যা বাঢ়ি গৈ আছে সেই হিচাপত অতি তৎপৰতাৰ সহিত এই কামটো কৰিবলৈ তেখেতে বিভাগীয় কৃতপক্ষক আবেদন কৰিছে। আমাৰ এই সমষ্টিৰ এম এল এ ছাৰক ডক্টৰ এই সিৰাজউদ্দিন আজমল ছাৰে কিছুমান আমাৰ ইয়াতে হস্পিটেলৰ কাৰণে কিছুমান বস্তু আমাৰ দিছে, যেনেকৈ পানী খোৱা পানীৰ অলপ কিবা অসুবিধা হৈছিলে তো একুৱাগাৰ্ডৰ এই ব্যৱস্থা কৰিছে, লগতে গৰম পানীৰ বহুতে অসুবিধা পাই আছে পেচেণ্টে, তেওঁলোকৰ কাৰণে হট ৱাটাৰ কাৰণে কিছুমান হট কেটলি কিবা সেয়া তেওঁলোকে মানে ইয়াতে হস্পিটেলৰ কাৰণে দি থৈ গৈছে তেওঁলোকে। বাকী তেওঁলোকে বুজ লৈছে যে বাকী কি আছেগৈ, বাকী আমাৰ পেচেণ্ট চেচেণ্ট আছে ইয়াতে, তেওঁলোকৰ কিছুমান যিবোৰ অসুবিধা পাই আছেগৈ তেওঁলোকৰ সেইবোৰ বুজ ল'বলৈ আহিছিলে তেওঁলোকে। আপোনালোকৰ ইয়াত বৰ্তমান কিমানজন পেচেণ্ট আছে? আমাৰ এনে 100 বেডেড হস্পিটেল হয়, ইয়াতে নিয়াৰ এবাউট আমাৰ 82 পেচেণ্ট আছে বৰ্তমান হস্পিটেলত। সেই গৰম পানীৰ ব্যৱস্থাটো কৰি দিয়াৰ কাৰণে ধন্যবাদ জনাইছোঁগৈ, ধন্যবাদ থাকিল। বাকী যিখিনি ব্যৱস্থা অলপ কৰি দিছে সেইখিনি কাৰণে আৰু বাকী আপোনালোক অলপ সজাগ হওক, যাহাই তাহাই এনেই মাস্ক নিপিন্ধাকৈ ঘূৰি নুফুৰিব, কাৰণ দিনে দিনে ছিৰিয়াছ ৰোগীৰ পেচেণ্ট বাঢ়ি আহিছে। বহুত যিবোৰ পেচেণ্ট আহিছে কিছুমান মানে 5জন পেচেণ্ট আহিছে তাৰে এজনৰ এনেকুৱা হৈছে কি আপোনাৰ উশাহ নিশাহত প্ৰব্লেম হৈছেগৈ, উশাহ নিশাহত প্ৰব্লেম হৈছে। গতিকে আপোনালোকে সজাগে থাকক, ভালকৈ মাস্ক চাক্স পিন্ধি থাকক, যাহা তাহাই এনেই নুফুৰিব, গেডাৰিঙত কেতিয়াও নাযাব। গতিকে সেনেকৈ কৰিলেহে আপোনাৰ এইবোৰ ৰোগীৰ ৰোগৰ পৰা বাচি থাকিব পাৰিব, নহ'লে আপোনালোকৰ যিটো এতিয়া বৰ্তমান কণ্ডিশ্যন হৈ আহিছে আমাৰ হস্পিটেলৰ যিখিনি কিছুমান এতিয়া ছিৰিয়াছ ৰোগী হৈ আহি থাকিলে এনেকৈ আমাক অক্সিজেনৰ পৰা আদি কৰি বহুতো প্ৰব্লেম ইন ফিউচাৰ আমি ভুগিম এনেকৈ হ'লে। গতিকে এতিয়াৰ পৰা সাৱধান হওক। নিউজ ডেস্ক ইজ দি লাইফ হুজাই।